অচিৰে দেখা নোপোৱা এক অনন্য দৃশ্য। এগৰাকী শিক্ষাগুৰুক লৈ এক ব্যতিক্ৰমী পদক্ষেপ। ঢোলে ডগৰে গীতে মাতে উষ্ম আদৰণি শিক্ষাগুৰুজনক। আচলতে কিয় এনেদৰে সম্ভাষণ জনালে শিক্ষাগুৰুজনক? এজন আদৰ্শৱান শিক্ষক, নাম দীপেন ঠাকুৰীয়া। অসমীয়া আৰু বড়ো মাধ্যমৰ ৰৌমাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল দীপেন ঠাকুৰীয়া। 34 বছৰকাল একেখন বিদ্যালয়তে অতি নিয়মানুৱৰ্তিতা আৰু সততাৰে শিক্ষকতা কৰা দীপেন ঠাকুৰীয়াই যোৱা 29 ফেব্ৰুৱাৰীত অৱসৰ লাভ কৰে। অৱসৰ লাভ কৰা শিক্ষক দীপেন ঠাকুৰীয়াক সোমবাৰে ৰৌমাৰীবাসী ৰাইজে আনুষ্ঠানিকভাৱে ৰৌমাৰী প্ৰাথমিক বিদ্যালয়তে বিদায় সম্ভাষণ আয়োজন কৰে। সম্ভাষণ জনাবৰ বাবে সন্মিলিতভাৱে ৰৌমাৰী প্ৰাথমিক বিদ্যালয় পৰিচালনা সমিতি, ৰৌমাৰী গাঁও উন্নয়ন সমিতি, ৰৌমাৰী প্ৰাথমিক বিদ্যালয়ৰ মাতৃগোট আৰু ৰৌমাৰী গাঁও দুভা পৰিচালনা সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰা এক ব্যতিক্ৰমী কাৰ্যসূচী। সমগ্ৰ গাঁওখনৰ চুবুৰীয়ে চুবুৰীয়ে ব্যাপকভাৱে আদৰণি জনোৱা হয় শিক্ষকগৰাকীক। নাম প্ৰসংগ, বিহুৱা দল, বড়ো শিখলাৰ নাচোনৰ লয়লাসৰ লগতে স্থানীয় NCC দলে মাৰ্চ ফাষ্ট কৰি আগবঢ়াই নিয়া হয় শিক্ষকগৰাকীক। বিদ্যালয়খনো সেই উপলক্ষে নতুন ৰূপত সজাই পৰাই তোলা হয়। গুণমুগ্ধ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলেও আন্তৰিকতাৰে আদৰণি জনায় শিক্ষাগুৰু দীপেন ঠাকুৰীয়াক। তাৰ পাছতে এক গাম্ভীৰ্যপূৰ্ণ সভাত সম্বৰ্ধনা পত্ৰ, শৰাই গামোচাৰে আনুষ্ঠানিকভাৱে বিদায় সম্ভাষণ জনোৱা কাৰ্যসূচীত আৱেগিক হৈ পৰে দীপেন ঠাকুৰীয়া। অতি নিয়মানুৱৰ্তিতা, সহজ সৰল, অমায় শিক্ষক দীপেন ঠাকুৰীয়া আছিল অঞ্চলটোৰ ভিতৰতে এজন অতি নিষ্ঠাৱান আৰু সৎ ব্যক্তি। 34 বছৰ অঞ্চলটোৰ শিক্ষকতা কৰি অঞ্চলটোৰ এজন অঘোষিত অভিভাৱক হৈ পৰিছিল। কৰ্তব্যক ফাঁকি দিব নজনা গুণৰ বাবে দীপেন ঠাকুৰীয়া গাঁওখনৰ প্ৰতিজন লোকৰ বাবে আছিল অতি আদৰৰ। আৰু কেতিয়া মই লগ পাইছিলোঁ আমাৰ মাননীয় নেতাদেৱ ছাৰ, তাৰ লগতে সংগীত আছিল মাননীয় শিল পাটৰ ছাৰ আছিল। তেখেতসকলে বহুত কষ্ট যোগেৰে মোৰ প্ৰস্তাৱ বা লিখা হৈছিলে, সেইমতে মই কাম কৰি গৈছিলোঁ। পিছত পৰ্যায়ত আহি আহি 1992 চনত আমাৰ ওচৰৰ তিনিচুকীয়া প্ৰাথমিক বিদ্যালয়ৰ পৰা আমাৰ তেতিয়া মই লক্ষিতাছাৰক ইয়াৰ ভাল শিক্ষাচাৰে আমাৰ বিদায়ী তথা অৱসৰপ্ৰাপ্ত শিক্ষক ঠাকুৰীয়া। মৈৰাবাৰীৰ পৰা নুৰুল হুদাৰ ৰিপৰ্ট, মাই নিউজ, এনি।